আসাম টেকটক্সৰ দৰ্শকসকলক মই একিদাই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত লৈ আহিছো কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আৰু আজি ভাৰতৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এই ধৰণৰ খবৰ নিতৌ চাই থাকিবলৈ আসাম টেকটক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু ভিডিঅ'টো লাইক কৰি মোক উৎসাহিত কৰিব বুলি আশা কৰিলো তেন্তে আহক আজি খবৰকেইটা আৰম্ভ কৰো দৰ্শকসকল আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ আৰু এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং নিউজ এককাল পানীত নামি বজালিত বান পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মথাউৰি নিৰ্মাণৰ বাবে প্ৰস্তুত কৰা হৈছে এতিয়া 9 কোটি টকাৰ প্ৰকল্প আৰু বানপানীৰ পাছতে আৰম্ভ হ'ব এই কাম সৰ্বহাৰা লোকৰ ক্ষতিপূৰণৰ চেষ্টা চলাব ৰাজ্য চৰকাৰে আৰু ইয়াৰ লগতে বজালিৰ মেধিকুচিত মুখ্যমন্ত্ৰীৰ এক গুৰুত্বপূৰ্ণ মন্তব্য তাৰপিছত মানে কি আমি ৰাইজ মিলি ডিপাৰ্টমেণ্টৰ কাম কৰিছিলে 2000 চনত ছাৰ বেক চাইডেদি ছাৰ এই পৰকু পাইন মাৰি কিনে বস্তা দিছিলে এইবাৰ আমি ৰাইজৰ চালো ডিপাৰ্টমেণ্টৰ কিন্তু আমি নোৱাৰিলোঁ ছাৰ একচুৱেলি যাব লাগিছিল আমাৰ সেইখিনি কিন্তু এইখিনিতে ছাৰ আমি গমেই নাপালোঁ উইৰ হাফলো লাগি কিনে পানী ফটকে ওলাই গ'ল আমি ৰাখিবই নোৱাৰিম এইটো হ'ল মথাউৰি আৰু মথাউৰিতে আগত কোনফালে ভাঙা নাই সেইখিনি ভাঙা নাই যোনখিনি আৰু জুলাই আগষ্ট মাহটো এতিয়াও পাৰ হৈ যোৱা নাই গতিকে পৰিৱেশটো যথেষ্ট সংকটজনক বুলিয়ে ক'ব লাগিব মই বান নিয়ন্ত্ৰণ বা ৱাটাৰ ৰিচোৰ্চ বিভাগৰ লগত কথা পাতি কি কৰিব পাৰোঁ চাওঁ আৰু এনেই এই মথাউৰিটোৰ ওপৰত ৰাস্তা বনাবৰ কাৰণে মথাউৰিটো ষ্ট্ৰেংথেন কৰাবৰ কাৰণে প্ৰায় 9 কোটি টকাৰ আঁচনি এটা অনুমোদন হৈও আছে আৰু টেণ্ডাৰো হৈ গৈছে কিন্তু বানপানীৰ আগত বুলি আমি কৰা নাছিলোঁ যাতে পুঁজিটো অথলে নাযায় গতিকে বানপানী ঠিক পিছতে আমি মথাউৰিটো পুনৰ নিৰ্মাণো কৰিব পাৰিম আৰু ভালকৈ ইয়াক কম্পেক্ট কৰি ধুনীয়াকৈ বনাব পাৰিম উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণক বুলেট দিবনে স্কুটি দিব সবিশেষ জনাই আছো আসাম টেকটক্সৰ দৰ্শকসকলক উচ্চতৰ মাধ্যমিকৰ উত্তীৰ্ণক স্কুটি প্ৰদান সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ এক ডাঙৰ মন্তব্য বুলেটত বহুত দাম পৰে সেইবাবে স্কুটি দিম বুলেট দিলে এক্সিডেণ্ট হ'ব সেইবাবে স্কুটি দিম লৰাকো দিব লাগিব কিন্তু বুলেট নহয় স্কুটি দিম মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবেও এক গুৰুত্বপূৰ্ণ মন্তব্য ভৱিষ্যতে মেট্ৰিক গুৰুত্বপূৰ্ণ হৈ নাথাকিব এইবাৰৰ কৃতি ছাত্ৰ ছাত্ৰীক পুৰস্কৃত কৰাৰ কথা চিন্তা কৰিব মুখ্যমন্ত্ৰীয়ে আৰু 5 পৰা 6 জুলাইত অনুষ্ঠিত হ'ব এই সন্দৰ্ভত বৈঠক বানপানীৰ মাজতো কাছাৰত অব্যাহত কয়লাৰ কলাবেহা আৰু দুৰ্ঘটনাত পতিত হ'ল অবৈধ কয়লা কঢ়িওৱা বাহন দীঘৰখাল কম্বাইন চেক গেটৰ পৰা কৌশলেৰে কৰিছিল পলায়ন মেনাম অঞ্চলৰ ৰাজপথত নিয়ন্ত্ৰণ হেৰুৱাই বানপানীত বাগৰি পৰে বাহনখন আৰু চালকসহ বাহনখন আৰক্ষীয়ে কৰিছে জব্দ সাৱধান এতিয়া বাহন চলাওঁতে আপুনি সাৱধান হওক অন্যথা বিপদত পৰিব কঠোৰ হৈছে এতিয়া পৰিবহণ বিভাগ পৰিবহণ আইন ভংগ কৰা চালকৰ বিৰুদ্ধে এতিয়া খৰব প্ৰশাসন কলিয়াবৰ আৰক্ষীয়ে নিয়ম ভংগকাৰীক বিহিছে জৰিমনা হেলমেট পৰিধান নকৰা চিট বেল্ট নলগোৱা লোকৰ বিৰুদ্ধে এতিয়া প্ৰশাসন কঠোৰ হৈছে কাজিৰঙাৰ শুকাৱা দুৰ্ঘটনা থিতাতে নিহত 4জন ছাত্ৰ কলিয়াবৰৰ কাঞ্চনজুৰিত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে কাঞ্চনজুৰিৰ ভিউ পইণ্টত নিয়ন্ত্ৰণ হেৰুৱাই খাৱৈত সোমাল এখন হুণ্ডাই অৰা বাহন ঘাটৰ পৰা গুৱাহাটী অভিমুখে আহি আছিল বাহনখন আহি থকাৰ সময়তে কলিয়াবৰত দুৰ্ঘটনা সংঘটিত হয় আহি বাহনখনৰ জানিব পৰা মতে বাহনখনত 4জনকৈ লোক আছিল বুলি জানিব পৰা গৈছে আৰু দুৰ্ঘটনাটোত 4জন লোকৰ মৃত্যু হৈছে 3 আগষ্ট অৰা গাড়ীখনৰ নম্বৰ হৈছে AS 03 AE 8003 আৰু প্ৰবল বৰষুণৰ বাবে এই দুৰ্ঘটনাটো হোৱাৰ সন্দেহ কৰা হৈছে
হুণ্ডাই ওৰা বাহনখনত থকা যুৱক কেইজন ক্ৰমে শচীন বৰদলৈ, ৰোহিত দাস, ঋষভ দাস আৰু ৰাহুল সেনাপতি। এক লোমহৰ্ষক হত্যাকাণ্ড। মহিলাৰ জিভা গুপ্তাংগ কাটি কৰিলে হত্যা। ঝাৰখণ্ডৰ গড়ৱা জিলাৰ পৰা এক বুকু কপোৱা ঘটনা পোহৰলৈ আহিছে। অন্ধবিশ্বাসৰ বাবে এগৰাকী মহিলাক তেওঁ ভগ্নী আৰু জোঁৱায়ে মিলি নিৰ্মমভাৱে হত্যা কৰে। আৰক্ষীৰ তথ্য অনুসৰি এটা ঘৰ নিৰ্মাণৰ বাধা আঁতৰাবলৈকে মহিলাগৰাকীক হত্যা কৰা হ'ল। জানিবলৈ পোৱা মতে উত্তৰী আৰক্ষী থানাৰ অন্তৰ্গত জংগীপুৰ গাঁৱত 7 দিন পূৰ্বে এগৰাকী মহিলাক তেওঁ ভগ্নী ললিতা দেৱী আৰু ভনী জোঁৱাই দিনেশ উৰাওনে দন্তসিন্ধিৰ বাবে ব্যৱহাৰ কৰে আৰু তেওঁলোকে প্ৰথম দিনা মহিলাগৰাকীৰ জিভাখন কাটি দিয়ে। ইয়াৰ পিছদিনা তেওঁ গুপ্তাংগ কাটি পেলাই, যাৰ ফলত মহিলাগৰাকীৰ যন্ত্ৰণাত মৃত্যু হয় আৰু মৃত মহিলাগৰাকীক ভনীয়েক আৰু তেওঁৰ স্বামীয়ে মৃতদেহটো কোনেও গম নোপোৱাকৈ জ্বলাই দিয়ে। কিন্তু এই ঘটনাৰ কথা আৰক্ষীয়ে গম পোৱাৰ পিছত তদন্ত কৰে। জোনাইত ভয়ংকৰ এক পথ দুৰ্ঘটনা। দলঙৰ ওপৰতে বাগৰি যাত্ৰীবাহী বাছ। জোনাইত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। ধিকাৰী দলঙৰ সংঘটিত হৈছে এই দুৰ্ঘটনাটো। নিশা নিয়ন্ত্ৰণ হেৰুৱাই ধিকাৰী দলঙৰ ওপৰতে বাগৰিল এখন যাত্ৰীবাহী বাছ আৰু পাছিঘাটৰ পৰা তিনিচুকীয়া অভিমুখী আছিল দুৰ্ঘটনাগ্ৰস্ত বাছখন। দুৰ্ঘটনাটোৰ ফলত বাছখনত থকা বহু যাত্ৰী গুৰুতৰভাৱে আহত হৈছে আৰু 515 নং ৰাষ্ট্ৰীয় ঘাইপথৰ ধিকাৰী দলঙৰ ওপৰত পথালিকৈ বাগৰি পৰাৰ বাবে এতিয়া যাতায়াত ব্যৱস্থা ব্যাহত হৈ পৰিছে আৰু আঘাতপ্ৰাপ্ত লোকসকলক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। আম কাণ্ড। দিছপুৰ সমষ্টিৰ বিধায়ক লৈ কুৰিয়াৰ যোগে কোনে প্ৰেৰণ কৰিলে আম? বিধায়ক আৱাসৰ বিশেষ আম গছজোপাক। এজোপাক লৈ এতিয়া সৰ্বত্ৰে চলিছে চৰ্চা। আমতিৰ দিনা শাসকীয় বিধায়ক অতুল বৰাৰ আৱাসৰ চৌহদৰ এই আমজোপাৰ পৰাই আম পাৰি খোৱাৰ অপৰাধত আৰক্ষীয়ে আটক কৰি এজন ব্যক্তিক 24 ঘণ্টা লকআপত আবদ্ধ কৰি ৰাখিছিল। অৱশ্যে সমগ্ৰ ঘটনা বিধায়ক অতুল বৰাৰ অজ্ঞাতে সংঘটিত হোৱা বুলি কোৱা হলেও ঘটনাক লৈ এতিয়া প্ৰতিক্ৰিয়া খাম কটা নাই। শেহতীয়াকৈ বিধায়ক অতুল বৰাৰ সমষ্টিৰ এগৰাকী নাগৰিক তথা যুৱ ব্যৱসায়ী ছবি প্ৰযোজক লুইত কুমাৰ বৰ্মনে বিধায়কজনলৈ আম প্ৰেৰণ কৰাক লৈ পুনৰ চৰ্চিত হৈছে এতিয়া বিষয়টো। কুৰিয়াৰ যোগে বিধায়ক অতুল বৰালৈ আম প্ৰেৰণ কৰি সামাজিক মাধ্যমত এই কথা নিজে প্ৰকাশ কৰিছে যুৱ ব্যৱসায়ী লুইত কুমাৰ বৰ্মনে। এক মৰ্মান্তিক ঘটনা। প্ৰচণ্ড ভূমিস্খলনৰ ফলত 2 কণমানি পুত্ৰক বুকুত খাৱতি মৃত্যু মাতৃৰ। 2 সন্তানক বুকুত খাৱতি প্ৰাণ হেৰুৱাবলগীয়া হ'ল এগৰাকী মাতৃয়ে। ধাৰাসাৰ বৰষুণৰ ফলত সংঘটিত প্ৰচণ্ড ভূমিস্খলনত নিশা শুই থকা অৱস্থাতে মহিলাগৰাকীৰ লগতে 2 সন্তানৰ এই শোকাৱহ ঘটনা সংঘটিত হৈছে ছিকিমৰ গেংটকৰ সমীপত। জানিব পৰা মতে সোমবাৰে মাজনিশা ডৌমা শ্বেৰপা নামৰ মহিলাগৰাকীয়ে ৰংগেই দোকানদাৰাত থকা তেওঁলোকৰ সৰু জুপুৰিটোত শুই থকা অৱস্থাতে পাহাৰৰ মাটি খহি গোটেই ঘৰটো পুতি পেলায়, যাৰ ফলত মহিলাগৰাকীৰ লগতে তেওঁ ক্ৰমে 8 বছৰীয়া আৰু 7মহীয়া পুত্ৰ সন্তানৰো মৃত্যু ঘটে। অবিশ্বাস্য। 13 লাখ টকাত বিক্ৰী হ'ল এটা মাছ। বজাৰত কিনিবলৈ গ্ৰাহকৰ হেতা ওপৰা। মাছ হৈছে ভাৰতীয়ৰ অন্যতম প্ৰিয় খাদ্য। বজাৰ কৰিবলৈ গৈ ডাঙৰ আৰু ডাঙৰ মাছটো কিনি আনি পৰিয়ালৰ সৈতে এসাঁজ খোৱাটো মাঘ বিহুৰ উৰুকাৰ দিনাখন প্ৰতিজন অসমীয়াই বিচাৰে। কিন্তু বজাৰত আপুনি কিমান দামত মাছ কিনি পাইছে? 10,000, 15,000 নাইবা 20,000। পশ্চিমবংগৰ দীঘাত এটা মাছৰ বিক্ৰী হোৱা দাম শুনিলে চকু কপালত উঠিব আপোনাৰো। সাগৰত মাছমৰীয়াৰ জালত পৰা এটা প্ৰকাণ্ড তেলীয়া ভোলা মাছ বিক্ৰী কৰা হয় 13 লাখ টকাত। দেওবাৰে দীঘাৰ মোহনা বজাৰত এই প্ৰকাণ্ড তেলীয়া ভোলা মাছটো বিক্ৰী কৰিবলৈ আনে দক্ষিণ 24 পৰগনা জিলাৰ ঐনান্দৰ মৎস্যজীৱী শিৱাজী কবিৰে আৰু 55 কিলোগ্ৰাম ওজনৰ মাছটো বজাৰত ক্ৰয় কৰিবলৈ গ্ৰাহকৰ এতিয়া হেতা ওপৰা লাগে। অৱশেষত নিলামত প্ৰতি কেজি 26,000 টকা দৰত 13 লাখ টকাত বিক্ৰী হয় সম্পূৰ্ণ মাছটো। আদিত্য ঠাকৰেৰ এক চাঞ্চল্যৰ দাবী। অপহৃত 15 পৰা 20 জন বিধায়ক ঘূৰি আহিব বিচাৰে মুম্বাইলৈ। মহাৰাষ্ট্ৰৰ পৰ্যটন মন্ত্ৰী তথা মুখ্যমন্ত্ৰী উদ্ধৱ ঠাকৰেৰ পুত্ৰ আদিত্য ঠাকৰেৰ সোমবাৰে দাবী কৰে যে একনাথ সিন্ধৰ বিৰোধী বিধায়কসকলৰ ভিতৰত প্ৰায় 15 পৰা 20 জন শিৱসেনা বিধায়কে শিৱসেনাৰ কাষ চাপিছে আৰু তেওঁলোকক গুৱাহাটীৰ পৰা মুম্বাইলৈ ঘূৰাই আনিবলৈ দলক অনুৰোধ জনাইছে। ঠাকৰেৰ লগত দাবী কৰে যে তেওঁলোকক বন্দীৰ দৰে হোটেলত ৰখা হৈছে আৰু তেওঁলোকে ঘূৰি আহিব বিচাৰে।
শিৱসেনাই দাবী কৰিছে যে বিদ্ৰোহী শিবিৰে কিছুমান বিধায়কক অপহৰণ কৰিছে বা বলপূৰ্বক লৈ গৈছে প্ৰায় 15 পৰা 20 জন বিধায়ক তেওঁলোকৰ সৈতে যোগাযোগত আছে বুলি কোৱা হৈছে ৰাজ্যত অব্যাহত আছে বানৰ বিভীষিকা 24 ঘণ্টাত 8 জনৰ প্ৰাণহানি ৰাজ্যৰ চৌদিশে এতিয়া কেৱল বানৰ ধ্বংসলীলা বানপানীৰ ফলত ঠায়ে ঠায়ে বৃদ্ধি মৃত্যু হোৱা লোকৰ সংখ্যা আৰু বিগত 24 ঘণ্টাত প্ৰলয়ংকাৰী বানে প্ৰাণ ল'লে 8 জন লোকৰ ইয়াৰে সৰ্বাধিক 5 জন কাছাৰ জিলাৰ আৰু 21 জনকৈ কামৰূপ মহানগৰ নগাঁও আৰু মৰিগাঁও জিলাৰ চৰকাৰী তথ্য মতে চলিত বানত ৰাজ্যৰ 75 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত হোৱাৰ উপৰি প্ৰভাৱিত হৈছে 34খন জিলা এতিয়াও ৰাজ্যৰ 22খন জিলা বানৰ কবলত থকাৰ লগতে 21.53 লাখ লোক বানত ককবকাই আছে বৰ্তমান সময়ত ৰাজ্যৰ 22খন জিলাৰ 61টা ৰাজহ চক্ৰৰ 2254খন গাঁও জলমগ্ন হৈ আছে ৰাজ্যৰ বজালী বাক্সা বৰপেটা কাছাৰ চিৰাং দৰং ধেমাজি ডিমা হাছাও গোৱালপাৰা গোলাঘাট হাইলাকান্দি কামৰূপ মহানগৰ কৰিমগঞ্জ লখিমপুৰ মাজুলী মৰিগাঁও নগাঁও নলবাৰী শোণিতপুৰ তামুলপুৰ আৰু ওদালগুৰি জিলা আজিও বানৰ কবলত আছে